নমস্কাৰ মই অতনু ভূঞা পুনৰ ক'ব বিচাৰিছোঁ চুমি আৰু বিশালৰ কাহিনী চুমি আৰু বিশালৰ কাহিনী কৈ কৈ উপৰা বমাৰী চুমিয়ে নিজকে ধুনীয়া কৰি ৰাখিবলৈ চেষ্টা চলাইছে চুমিৰ সেই সময়ত পইচাৰ অভাৱ নাছিল কিয়নো চুমিৰ লগত আছে এজন ভায়েক ভায়েকৰ নাম হৈছে বিশাল এই বিশালেই চুমি আৰু তাৰ্কিকৰ বিয়াৰ বাবে উদয়পুৰৰ ৰিজৰ্টত প্ৰায় 3-5 কোটি টকা ব্যয় কৰিছিল বুলি ইতিমধ্যে CID তথ্য লাভ কৰিছে আৰু জেৰাৰ সময়ত এই বিষয়ে বিতং তথ্য দুয়োৰ পৰা লোৱা হৈছে যি কি নহওক চুমিয়ে নিজকে ধুনীয়া কৰি ৰাখিবলৈ ভাল পাইছিল চুমিৰ তাত পইচা পাতি আহিল ইয়াৰ পিছত চুমিয়ে শৰীৰ চৰ্চা কৰিছিল গুৱাহাটীৰ এক জিমত এই জিমত যিগৰাকী ইনষ্ট্ৰাক্টৰ আছিল তেওঁৰ ধনো বিভিন্ন সময়ত চুমি বা বিশালে আদায় দি আছিল চুমিয়ে কিদৰে শৰীৰ চৰ্চা কৰে কিদৰে জিমত খোজকাঢ়ে ব্যায়াম কৰে তাৰ বিভিন্ন ৰীল তেওঁ বনাইছিল খুব ধুনীয়া ধুনীয়া পোচাক পিন্ধে ধুনীয়া ধুনীয়া দামী দামী ট্ৰেক পিন্ধি লৈ জিমত গৈ চুমিয়ে আচলতে এক্সাৰচাইজ কৰে আৰু লগে লগে লগৰ বান্ধৱী অথবা তাৰ্কিকে ইয়াৰ ৰীল বনায় আৰু সেই ৰীল ইনষ্টাগ্ৰামত আপলোড কৰা হয় চুমিয়ে আচলতে নিজকে ক্ষীণাবলৈ যথেষ্ট চেষ্টা চলাইছিল এটা সময়ত চুমি বৰ ওখ পাখ নহয় সৰু ছোৱালী চুটি চাপৰ ছোৱালী কিন্তু চুমিৰ শৰীৰত মেদ আছিল এই মেদ হ্ৰাস কৰিবলৈ চুমিয়ে ব্যাপক হাৰত চেষ্টা চলাইছিল আচলতে চুমিয়ে বিশালৰ ধনেৰে শেহতীয়াভাৱে এখন ছবিত কাম কৰিব ওলাইছিল নাম ছবিৰ নাম দ্য ব্লেক আমব্ৰেলা এই ছবিখনৰ স্বাক্ষৰ অভিযান হৈছিল ডুবাইৰ এখন আগশাৰীৰ হোটেলৰ ইয়াৰ পূৰ্বে চুমিয়ে কণ্ঠশিল্পী দীক্ষুৰ এটা গানত নচাও আমি দেখা পাইছিলোঁ গতিকে চুমিৰ সপোন আছিল এগৰাকী ভাল অভিনেত্ৰী হোৱা গতিকে ভাল অভিনেত্ৰী হ'বৰ বাবে শৰীৰ চৰ্চা কৰাটো অতিকৈ প্ৰয়োজন চুমিয়ে বিচাৰিছিল তেওঁ শৰীৰৰ পৰা মেদ কমি যাওক ইয়াৰ বাবে সদায় জিমত গৈছিল চুমিৰ পৰা কিন্তু জিমত ঠিকেই যায় কিন্তু ফাষ্টফুড বা অন্যান্য আহাৰৰ বাবে চুমিৰ মেদ কমা নাছিল চুমিয়ে কেতিয়াবা পাৰ্টিত ৱাইন খাইছিল সেইবোৰে আচলতে চুমিৰ মেদ বঢ়াইছিল কিন্তু চুমিৰ বাবে ভাল খবৰ গুৱাহাটীৰ জিমত ঘণ্টাৰ পিছত ঘণ্টা ব্যায়াম কৰি চুমিয়ে যিটো কাম কৰিব পৰা নাছিল ডিব্ৰুগড় জেলত থাকি এতিয়া চুমিয়ে সেই কাম কৰিব পাৰিছে ডিব্ৰুগড় জেলৰ পৰা ওলাই অহা চুমিৰ দৃশ্য মন কৰক চুমিৰ মুখত এতিয়া মেকআপ নাই চুমিয়ে এতিয়া বহুত ব্যয়বহুল পোচাক পৰিধান কৰা নাই চুমিক ভালকৈ দেখিছেনে মন কৰিছেনে চুমি এতিয়া পূৰ্বতকৈ ক্ষীণাইছে এক কথাত ক'বলৈ গ'লে চুমি এতিয়া শুকাইছে চুমিয়ে শুকাবলৈ চেষ্টা চলাইছিল চুমিয়ে ক্ষীণাবলৈ চেষ্টা চলাইছিল তাৰ বাবে আহাৰ নিয়ন্ত্ৰণ কৰিছিল গুৱাহাটীত থকাৰ অৱস্থাত বিশালৰ ধনেৰে বা ট্ৰেডিঙৰ বিভিন্ন ধৰণৰ পইচা লৈ এক বিলাসী জীৱন কটাইছিল চুমিয়ে সেই সময়ত চুমিৰ বাবে ডায়েটিচিয়ানে নিৰ্দিষ্ট খাদ্য দিছিল পুৱা শুই উঠি কি খাব লাগিব দুপৰীয়া কি খাব লাগিব ভাত সীমিতভাৱে খাবলৈ দিয়া হৈছিল ৰুটি সীমিতভাৱে খাবলৈ দিয়া হৈছিল ড্ৰাই ফ্ৰুট খাবলৈ বেছিকৈ দিয়া হৈছিল আৰু ইয়াৰ লগে লগে চুমিক জিমত নিয়মিতভাৱে ব্যায়াম কৰিবলৈ কোৱা হৈছিল চুমিয়ে ব্যায়াম কৰিছিল কিন্তু চুমিয়ে মেদ কমাব পৰা নাছিল কিন্তু ডিব্ৰুগড় জেলত থাকি এতিয়া চুমিৰ মেদ কমিছে আচলতে ডিব্ৰুগড় জেলৰ আহাৰ গ্ৰহণ কৰিব পৰা নাই চুমিয়ে ডিব্ৰুগড় জেলত কি দিছে ডিব্ৰুগড় জেলত এতিয়ালৈকে চুমিয়ে ঘৰৰ পৰা আহাৰ গ্ৰহণ কৰিব পৰা নাই কিয়নো এই ক্ষেত্ৰত আৰক্ষীৰ কঠোৰ নিৰ্দেশনা আছে ডিব্ৰুগড় জেলত অমৃতপাল আছে গতিকে স্বাভাৱিকতে তাত নিৰাপত্তা ব্যৱস্থা কটকটীয়া নিয়ম অনুসৰি চুমি পোৱাৰ ভাগত সাৰ পায় সাৰ পোৱাৰ লগতে অন্যান্য মহিলা কয়দীৰ লগত চুমি একাপ ৰঙা চাহ আৰু এখন বিস্কুট খাবলৈ দিয়া হয় ইয়াৰ পিছত কিছু সময়ৰ পিছতে ৰুটি আৰু চব্জি শুকান ৰুটি চুমিয়ে হজম কৰিব পৰা নাই ইয়াৰ পিছত 11-12 বজাৰ ভিতৰত দুপৰীয়াৰ আহাৰ দিয়া হয় দুপৰীয়াৰ আহাৰত কেতিয়াবা মাছ বা মাংস থাকে কিন্তু মাছ বা মাংসৰ পৰিমাণ যথেষ্ট নহয় অৰুচিকৰ এই খাদ্য খাব চুমিয়ে একেবাৰে পৰা নাই দ্বিতীয়তে নিশাৰ আহাৰ জেলৰ ভিতৰত সন্ধিয়া 5 বজাৰ আগতেই দি দিয়া হয় কিয়নো 5 বজাৰ পিছত প্ৰতিগৰাকী কয়দীক পুনৰ জেলৰ ভিতৰত সোমাই দিয়া হয় মুকলি আকাশৰ পৰা ভিতৰলৈ সোমাই দিয়ে মুকলি আকাশ মানে জেলৰ প্ৰকাণ্ড ৱাল দেৱাল যে থাকে দেৱালৰ ভিতৰত এখন মুকলি পথাৰ থাকে তাত দিনটো ঘূৰা পকা কৰিব পাৰে নিজৰ কোঠাৰ দুৱাৰ খোলা থাকে কিন্তু সন্ধিয়া 5 বজাৰ লগে লগে আটাইবোৰ কয়দীক মহিলা কয়দীক একেলগে ৰখা হয় আৰু বাহিৰৰ পৰা লক কৰি দিয়া হয় আৰু ভিতৰত শৌচাগাৰ আৰু বাথৰুমৰ ব্যৱস্থা থাকে ডিব্ৰুগড় কাৰাগাৰ মহিলাৰ বাবে ভিতৰত 2টাহে এনেধৰণৰ শৌচাগাৰ বা বাথৰুম আছে বুলি আমি জানি পাইছোঁ এনেধৰণৰ আহাৰ গ্ৰহণ কৰি এতিয়া চুমি শুকাই গৈছে চুমি ক্ষীণাইছে চুমিয়ে লগে লগে মানসিক অশান্তিও পাইছে চুমিয়ে জিমত যি কাম কৰিব পৰা নাছিল সেই কাম ডিব্ৰুগড় জেলে কৰি দিছে কিন্তু ডিব্ৰুগড় জেলৰ পৰা শুকাই অহা বা ক্ষীণাই যোৱা চুমি আৰু জিমত যোৱা চুমিৰ মাজত আকাশ পাতল পাৰ্থক্য জিমত যোৱা চুমিৰ আছিল গ্লেমাৰ কিন্তু ডিব্ৰুগড় জেলৰ ভিতৰত চুমিৰ কোনো ধৰণৰ গ্লেমাৰ নাই এই ভিডিঅ'টো সংক্ৰান্ত